তেখেতৰ নাম। তেখেতে যি ঘৰ মানুহৰ আগফাল নিচিনা সাইডত যিটো সুইসাইড নিচিনা দেখা গ'ল, এতিয়া কথাটো হ'ল তেখেতৰ ঘৰৰ পৰা সম্পূৰ্ণ বিপৰীত দিশত এঘৰ মানুহৰ তাত গৈ পেলাই তেওঁ সেইটো কাণ্ড কৰিছে। মানি ল'লোঁ, এই এতিয়া আমাক এটাই লাগে বিচাৰ, যিটো আঠদিন নে নদিন হৈ গ'ল, পুলিচ প্ৰশাসনৰ ফালৰ পৰা কাকো কোনো দোষী উলিওৱা নাই এতিয়ালৈকে। এজন মানুহৰ তেনেকৈ মৃতদেহ ক'ৰবাত পালে মেলিলে কি কি কৰিবলগীয়া থাকে? মানুহজনৰ ডেড বডিটো ভালকৈ চোৱা চিতা নকৰিলে, ইতিমধ্যে দাদাহঁতে কৈছেই, এনেকৈ কাবাহঁতে কটালে মেলিলে ৰছী হেৰি কৰিলে, চাৰ্টত একো নাই, চাৰ্টটো ধৰক খুলি থোৱাই আছে অলৰেডি, কিন্তু তেওঁতো নিজে চুইচাইড কৰাহেঁতেন, ৰছীডালটো তেওঁ টাচ কৰিলেহেঁতেন, সেই ৰছীডালটো যদিও অইনে লগাইছে, ৰছীডালটো তেওঁলোকে চেক কৰাহেঁতেনটো হেৰি পালেহেঁতেন, ফিংগাৰপ্ৰিণ্টছ পালেহেঁতেন, সেইখিনি একো কৰা, মুঠতে মৰি থকা চৰাই এটা ওলমি থকা দি কাটিলে আৰু তেওঁলোকে লৈ গুচি গ'ল, তেওঁলোকৰ সেইটোৱেতো দায়িত্ব নাছিলে। সেই যিজন মানুহ মৰি গ'ল সেই মানুহজনক যদি তেওঁলোকে সম্পূৰ্ণ ধৰণে তেওঁ হয়তো তেওঁলোকৰ মাটিলৈকে তেওঁলোকে নিব লাগিছিলে সেই ৰিপৰ্টটো উলিয়াবৰ কাৰণে, তেওঁলোকে একোৱে নকৰিলে, মুঠতে নিজৰ কৰ্তব্য কৰিলোঁ বুলি কৈ অকণমান কাম কৰি গুচি গ'ল। সেইটো কাৰণে আমি এতিয়া ন্যায় বিচাৰি আহিছোঁ, আৰু আঠদিন হৈ গ'ল, যিহেতু আঠদিনে তেওঁলোকৰ আমি একোৱেই এতিয়ালৈকে ভাল বিবেচনা দেখা নাই, সেইকাৰণে আজি আমাৰ নিজৰ ল'ৰাটো সেয়াই আমি প্ৰতিবাদ কৰিবলগীয়া হৈছে। থানাখন এনেকৈ থাকিবলৈ দিয়া নাই, কাৰণটো কেলৈ মাৰিব সেইকেইটা মানুহে নিজে কেতিয়াও সেইটো ল'ৰাই হত্যা কৰিব নোৱাৰে মই জানো, কাৰণ সেই ল'ৰাজনে এখন ঘৰ চলাই আছে, এজনী মাক ৰাইজে আমাৰ লগত আছে, তাৰ বাহিৰে প্ৰশাসনে আমাক আঠ নম্বৰ দিনলৈকে কোনো সহায় নকৰিলে, আমি কি ভাবে জীয়াই আছোঁ আমি জানো। কোনোবাই ভাত নেখালে কি ভাত খুৱাই দিয়ে, তেনেকুৱা এটা ল'ৰাই নিজে কেতিয়াও হত্যা কৰিব নোৱাৰে মই জানো, মই কেতিয়াও হত্যা কৰিব নোৱাৰে। মোৰ মানুহজনৰ লগত পাঁচ মাহ দিন চেন্নাইত আছে, তথাপি আজিলৈকে তাৰ বেয়া গুণ দেখা নাই, মোৰ মানুহজনৰ লগত 5 মাহ দিন আছে, কিমান কষ্টৰে মোৰ মানুহজনক ভালকৈ আনিছে, যেনেকে থাকিলে প্ৰি প্লেন কৰি হত্যা কৰিছে, আপোনালোকে সহায় কৰক আমাক, প্ৰি প্লেন কৰি হত্যা কৰিছে, হত্যা কৰি সন্দেহ ঘৰৰ মানুহঘৰক কৈছোঁ, ছাইডত যিকেইটা আছে ৰাকেশ দাস নে কি বুলি কৈছে মই ইমান মান নাজানো, সেই ল'ৰাটো সেই মানুহজনৰ ঘৰত গেঞ্জি, কোনোবাই মৰিবলৈ মোবাইল থৈ ল'ব নি, মোবাইল থৈছে, চেণ্ডেলত বোকা নাই, চেণ্ডেল বেলেগ এঠাইত আছে, সকলো বস্তু বেলেগ বেলেগ প্ৰি প্লেনত থকা দৰে আছে, তাৰপিছত ল'ৰাটো মৰি আছে, মানুহঘৰ ৰাতি 1-2 মৰা নাই নহয়, আমাৰ মানুহ 10-12 ভিতৰত পাইছেগৈ বিচাৰি, মোক খবৰ নিদিয়ে, মোৰ ঘৰত বহুত দুখ আছে, মোক কোনেও খবৰ নিদিয়ে, কাৰণ মোৰ মানুহটো কিডনী ট্ৰেঞ্চপ্লেণ্ট কৰি থোৱা আছে, আৰক্ষীয়ে এতিয়ালৈকে 8 নম্বৰ দিনলৈকে একো খবৰ নাই, একো খবৰ নাই, আমাৰ ঘৰলৈ গৈছে নাই তাহাঁতৰ ঘৰলৈ গৈছে, কোনো বিচাৰক কোনো সূত্ৰ নাই, একো দিয়া নাই আমাক, আমি মানুহ সদায় সহজ হ'ল, কোনো মানুহ এনেকৈ মৰাটো আমি সহ্য কৰিবই নোৱাৰোঁ, মানে একেবাৰে নোৱাৰোঁ, তাক মৰাটো প্ৰি প্লেন বুলি মই কৈছোঁ।